আজি মই লৈ আহিছোঁ আপোনালোকৰ এটি নতুন কবিতা, যিটোৰ শিৰোনাম হ'ল সময় নাই চিন্তা হয়। এই শিশু দিৱসৰ মঞ্চৰ পৰা সেই শিশুসকললৈ, যিবোৰে শাসনৰ বাবে হাহাকাৰ কৰে, প্ৰতিটো পাল চকুত জীয়াই থকাৰ সম্ভৱ, সিহঁতৰ ফুলি উঠা পেটবোৰ শুকাই পানী হাৰ, আমিবোৰ নিশ্চয় দূৰত্বত চকুলো নিলজ্জভাৱে মঞ্চই মঞ্চই চিঞৰ শিশুৰ অধিকাৰ, সমশিক্ষা, শিশু শ্ৰমিক বাতিল কৰা, সিহঁতে কি বিচাৰে কি নিবিচাৰে, নাই সময় নাই। মোৰ আমাৰ এই যান্ত্ৰিক সমাজৰ শেষ হোৱা দিনৰ পৰিসমাপ্তিত উদং হৈ পৰে আদৰৰ মঞ্চ। ধন্যবাদ বন্ধুসকল, যদি মোৰ এই কবিতাটি ভাল পাইছে আৰু যদি পুনৰ নতুন কবিতা শুনিবলৈ বিচাৰিছে তেন্তে শ্বেয়াৰ কৰক। শ্বেয়াৰ কৰাৰ পিছত শ্বেয়াৰ কৰক, লাইক কৰক আৰু যদি সাবস্ক্রাইব কৰক। সাবস্ক্রাইব কৰাৰ পিছত ৰিং বটন